তাই যদি মোক নামাতে নহয় মই সুধিম। তাইকো ইমান মৰম লগা, ইমান ধুনীয়া, যাৰ কাৰণে মই তাই প্ৰেমত পৰিছোঁ। কি হৈছে মোৰ? আদিৰ কথাবোৰ শুনি মোৰ আজি সৰ্বশৰীৰ কঁপিছে কিয়? এইখন কপাল লৈ আহিছ কপাল, ভগৱানে তোৰ ৰাস্তা নিজেই ক্লিয়াৰ কৰি দিছে। দা কি হ'ল, তই কিয় কান্দিছ? অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।